শুক্লা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছোঁ খবৰ মাজলৈ। মিছামাৰীৰ বাহবেৰত সুতখুৰৰ হাৰাশাস্তি সহিব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰম পথ। হিমাংশু দত্ত নামৰ সুতখুৰৰ পৰা সুদৰ বাবদ 53,000 টকা লৈছিল উৎপল সিংহ ৰয় নামৰ ব্যক্তিজনে। কিন্তু সুত বাঢ়ি যোৱাত লাহে লাহে নানা ধৰণে সুতখুৰ হিমাংশু দত্তই ভাবুকি প্ৰদান কৰিলে লোকজনৰ। বিগত 15 দিন ধৰি সুদৰ ধন বিচাৰি অধিক ভাবুকি প্ৰদান কৰিছিল সুতখুৰ হিমাংশু দত্তই। 21 মে'ত ধন দিয়াৰ ডেডলাইন বান্ধি দিছিল হিমাংশু দত্তই। কিন্তু পুৱতি নিশা ৰহস্যজনক অৱস্থাত নিজ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰয় নামৰ লোকজনৰ মৃতদেহ। মিছামাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো। ইফালে সুদৰ ধন নিবলৈ আহি ৰাইজৰ ৰোষত পৰিল সুতখুৰ হিমাংশু দত্ত। ৰাইজে হাতে লোটে কৰায়ত্ব কৰি গতালে আৰক্ষীক। ঘটনাৰ উচিত তদন্ত দাবী স্থানীয় লোকৰ। এজন সুতখুৰ মানে সুতখুৰৰ অত্যাচাৰত ইমান প্ৰেছাৰত সহ্য কৰিব নোৱাৰি আজি ৰাতিপুৱা 3টা বজাত ছুইচাইড কৰিব লগা হৈছে, ফাঁচি লৈ মৃত্যু কাকোৱালি লৈছে। আমি চাইছোঁ কেইদিনমান ধৰি এই হিমাংশু দত্ত বুলি মানুহজনে ওৰাঙৰ তেওঁ প্ৰেছাৰ দি থকা আমি গম পাইছোঁ, ঘৰৰ মানুহেও গম পায়। অনবৰতে প্ৰেছাৰ নিদিলে উঠাই লৈ যাম, অমুক কৰিম, অত্যাচাৰ কৰিম, অমুক কৰিম, এইটো কৰিম, এইটো কৰিম, এনেকুৱা নানান ধৰণৰ অত্যাচাৰ আমি শুনি আছোঁ। কিন্তু যোৱাকালিও দিনতো ফোন কৰিছে কেইবাবাৰ আৰু ৰাতিও ফোন কৰি প্ৰেছাৰ দিছে, আৰু এই প্ৰেছাৰ দিয়াৰ পিছতেই মানে আত্মহত্যাক আঁকোৱালি লৈছে বুলি এনেকুৱা এটা চিন্তা কৰিছে। লৈছিলে 53,000। তাৰ মানে এটা মানে কি আছামীটো আজি পুৱাতে যেতিয়া ফোন ৰিচিভ কৰা নাই উৎপল ভাই মোৰ ভাইটি, তেতিয়া নিজে ওৰাঙৰ পৰা আহি পেলাই ঘৰত আহি পেলাই দম দিব আহিছিলে। কিন্তু আহি পেলাই যেতিয়া হেং চাইছে ৰাইজেও যেতিয়া গম পালে যে টকাৰ প্ৰেছাৰতে সুদৰ টকা নিবৰ কাৰণে আহিছে, তেতিয়া ৰাইজে কৰায়ত্ব কৰি পেলাই আনি মিছামাৰী থানাত চমজাই দিয়ে। বাক্সাত 14 দিনে সন্ধান নাই এগৰাকী যুৱতীৰ। বিগত 8 মে'ত কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ যোৱাৰ সময়ৰ পৰা সন্ধানহীন হৈ আছে ছানিয়া মুছাহাৰী নামৰ যুৱতীগৰাকী। উল্লেখ যে বাক্সাও ফুৰিব পৰা হীৰকজ্যোতি বড়ো নামৰ যুৱকজনে চাইকেলত উঠাই লৈ গৈছিল যুৱতীগৰাকীক, আৰু তেতিয়াৰ পৰা আজিলৈ সন্ধান নাই যুৱতীগৰাকীৰ। ইতিমধ্যে ঘটনা সন্দৰ্ভত ছানিয়া পৰিয়ালে কাষ চাপিছে আৰক্ষী, কিয়নো হীৰকজ্যোতি বড়ো নামৰ যুৱকজনে ছানিয়াক প্ৰেমৰ চলনাৰে নাৰী সৰবৰাহকাৰীৰ হাতত বিক্ৰী কৰি দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে। অৱশ্যে আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব সমগ্ৰ কথা। ডেৰটামান বজাত ঘৰৰ পৰা ওলাই গৈছে, তাৰে ওলাই যোৱা সময়ত তেখেতো মোৰে ভনীৰ তেখেতৰ সেই মায়াকে তাই বাথৌপুৰীত লিগি থবা গৈখিনি মাকে এৰি থৈ আহিল। তাৰে পিছত এটা ল'ৰা হীৰকজ্যোতিৰ নামৰ এটা ল'ৰাই চাইকেলত লৈ যোৱা, তাৰে সেই ডাঙৰ ল'ৰা মেছৰ মছাহাৰীয়ে লগ পাইছে হীৰকজ্যোতি বড়োয়ে তাইক ভালপোৱা এক্টিং কৰিখিনি মছলপুৰত লিগি লৈ যায়। এতিয়া লৈ গৈ যোৱাটো দেখিছে বহুতে, তেওঁ মানে এতিয়া আৰু কোৱা আৰু 14 তাৰিখৰ দিনা ৰাতিপুৱা আমাৰ ওচৰতে বৰবৰী চকৰ দেখা পাইছে তাইক। দেখা পাই অকলে দেখিলোঁ, অকলে দেখা পিছত আৰু আকৌ আৰু এতিয়া ছোৱালীটো ক'ত গ'ল ক'ত নগ'ল সেইটো আমি গম পোৱা নাই। মহানগৰীত খোৱা পানীৰ নাটনি, বিভিন্ন স্থানত এটুপি পানীৰ বাবে এতিয়া মহানগৰবাসীয়ে হাহাকাৰ কৰিবলগীয়া হৈছে। চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থাও নিয়মীয়া নহয়, ইয়াৰ বিপৰীতে ব্যক্তিগতভাৱে একাংশই গাড়ী অটো ভেনেৰে পানী যোগান ধৰি আহিছে ৰাইজক। কিন্তু কেনে উৎসৰ পৰা পানী সংগ্ৰহ কৰা হয়, সেই উৎসসমূহ প্ৰশাসনৰ নিয়ম অনুসৰি চলি আছেনে, সেই সন্দৰ্ভত নিউজ 18ৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে, প্ৰিয়ব্ৰতো আমাৰ সৈতে আছে। আমি প্ৰথমতে বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাম। বলেন, পানী নাইকিয়া হৈছে, প্ৰথম কথা হৈছে পানী নাইকিয়া হৈছে। আমি ইয়াৰ পূৰ্বেও বাতৰি দেখুৱাইছিলোঁ, জনাইছিলোঁ, সংগ্ৰহ কৰিছিলোঁ, আপোনালোকে কৰিছিলে যে কিছু উৎসৰ পৰা পানী অনা হয়, বিক্ৰী কৰা হয়, ঘৰে ঘৰে বিক্ৰী কৰা হয়। এতিয়া কথা হৈছে সেই উৎসসমূহ কি, সেয়া আপুনি এতিয়া জনাব বিচাৰিব। আমি আপোনাৰ ওচৰলৈ আহিছোঁ, পোনে পোনে আমি আপোনাৰ পৰা জানিম। পাপৰি, মই সেই স্থানটোৱে দেখুৱাব বিচাৰিছোঁ যি স্থানৰ পৰা আচলতে এইসমূহ পানী লৈ যোৱা হয়। বৰিং আপোনাৰ দ্বাৰা হৈছে, আপুনি ইয়াৰ পৰা পানী নিয়ে নিশ্চয়? কিমান বছৰ মানে ইয়াৰ পৰা পানী নিয়ে আপুনি? 4 বছৰমান হ'ল। কিমানকৈ আপোনাৰ পানী 1000 লিটাৰত কিমান দাম? 1000 লিটাৰত 70 টকা লয়। 70 টকা আপুনি ইয়াত কিনা মূল্য? 70 টকা কিনা মূল্য। কিমানত বেচে আপুনি? 300 টকা 250 টকা 300-450 টকা। পাপৰি, আমি দেখুৱাইছোঁ যে 300-450 টকাত তেখেতসকলে বিক্ৰী কৰে, তেখেতসকলে 70 টকাত পানী এই মুহূৰ্তত ইয়াৰ স্থানৰ পৰা কিনি লৈ যায়। আৰু যিসমূহ এই অবৈধ বৰিং, এইসমূহ অবৈধ বৰিঙে আচলতে এই স্থানৰ পৰা এই ধৰণে
তেখেতসকলৰ বাহন সমূহত পানী ভৰোৱা হয় আৰু তাৰ পিছত এখনৰ পিছত আনখনকৈ বাহনে গুৱাহাটী মহানগৰ বিভিন্ন স্থানত তেখেতসকলে পানী যোগান ধৰি আহিছে। এটা মূল বিষয়টো হৈছে যে ভূগৰ্ভৰ পৰা এই সমূহ স্থানলৈ তেখেতসকলে পানী সংগ্ৰহ কৰে বা পানী সমূহ লৈ যায় বা আন এখন বাহন আমি লৈছো দেখিবলৈ লৈছো যে একেই স্থানত একেখন বাহনে ভাই কেই ট্ৰিপমান মৰা হয় ডেইলি আঠ নটিপ ৰাতিপুৱা কিমান সময়ৰ পৰা ৰাতি কিমান সময়লৈকে ৰাতিপুৱা আপোনাৰ 6টা 7টাৰ পৰা কিমানকে টকা কিমানকে লয় টকা এইটো মানে জাগা লৈ আৰু ক'ৰবাত ওপৰত হ'লে ধৰক আপোনাৰ অলপ বেছি হয় 600-700-800 এনেকৈ হয় আৰু 2000 লিটাৰ হয় আমাৰ এইটো মানে সেইটো হিচাপেদি 600-700 এনেকৈ লোৱা যায় আৰু কিমান বছৰ মানে ইয়াত চলি আছে এনেকৈ এতিয়া মইতো নতুনকৈ আহিছোঁ লেকিন আপুনি বেলেগ গাড়ী আহিব আৰু সুধি ল'ব আপুনি ভালকৈ এইটো অৰ্থাৎ এই ধৰণে প্ৰক্ৰিয়া চলি আছে দাদা আপুনি ইয়াত গৰাকী নেকি ঘৰৰ আপুনি গৰাকী এইটো কি বৈধ নে অবৈধ বৈধ এইটো বৈধ কোনে অনুমতি দিছে আপোনালোকক কোনে অনুমতি দিছে জিএমচি জিএমচি অনুমতি কাগজ পত্ৰ ঠিকে আছে কাগজ পত্ৰ অকে আছে ডেইলি কিমানমান পানী বিকিব পাৰে আপোনালোকে ইয়াতে 15-20 গাড়ী 15-20 গাড়ী এখন দুখন গাড়ী আমাক ক'লে যে তেখেতসকলে 7-8 গাড়ী কিলো দুখন গাড়ী কিমান কেইখনমান গাড়ী ইয়াত সোমায় সেইটো ইয়াতে আমাৰ 3টা গাড়ী আছে ক'ৰবাত 4টা মাৰে ক'ৰবাত 3টা মাৰে ক'ৰবাত 5টা মাৰে তাৰ মানে টোটেল 20-18-19 এনেকুৱা সুদায় পানী যায় আছে গুৱাহাটীত জি এম চি অনুমতি দিয়ে জানো কেতিয়া দিছে আপোনালোকক হ'ল আজি 3 বছৰ কেতিয়াৰ পৰা চলাই আছে আপোনালোকে এতিয়া বৰিং কৰিছোঁ বৰিং চাফা কৰিছোঁ 1 বছৰ গেল 2 বছৰ পৰা বৰিং চলাই আছোঁ আচ্ছা কিমানকৈ টকা লয় আপোনালোকে এক গাড়ী আমি 7 টকাকৈ লওঁ আৰু একেতে বিক্ৰী কৰে 250-300 বেছি দূৰত গ'লে 400 আচ্ছা দিনটোত কিমানখন গাড়ী আহে বলেন দিনটোত কিমানখন গাড়ী আহে তেওঁ তালে তেখেতে দাবী কৰা অনুসৰি 3-4খনকৈ গাড়ী এই স্থানলৈকে আহে আৰু কিন্তু আমি যিসমূহ বাহন এই মুহূৰ্তত এই স্থানৰ পৰা বাহনে পানী লৈ যায় তেখেতসকলে লাইনতে থাকিব মই প্ৰিয়ব্ৰতৰ ওচৰলৈ যাওঁ এতিয়া কথা হৈছে তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছে কিন্তু কিয় অনুমতি প্ৰদান কৰা হৈছে এই উৎসসমূহৰ পৰা পানী ৰাইজক কিনি দিয়া হৈছে হয়তো উত্তৰ থাকিব পাৰে যে পানী নাই গুৱাহাটী মহানগৰীত সেইবাবে তেনেকুৱা ধৰণৰ অনুমতি দিয়া হৈছে সেইসমূহ ওচৰলৈও আমি যাম সেইবোৰ কথাও আমি পাতিম প্ৰিয়ব্ৰত আপোনাৰ ওচৰলৈ এবাৰ আহিছোঁ আপুনি কোন ঠাইত আছে মই ফটাখিল আমবাৰীত আছোঁ বৰ্তমান সময়ত আৰু ফটাখিল আমবাৰী এটা কালী মন্দিৰৰ সমীপত কালী মন্দিৰ শ্মশানৰ সমীপত যিটো বৰিং আছে এই বৰিংটোৰ দৃশ্যাংশ আমি কিছুসময় পূৰ্বে দিছিলোঁ আৰু তাত পৰিৱেশসমূহ দেখাবলৈ চেষ্টা কৰিছিলোঁ আচলতে তাত দিনটোত প্ৰায় 50-70খন গাড়ী আহে আৰু যি 50-70খন গাড়ীত কেৱল এবাৰ নহয় 2-3বাৰ পৰ্যন্ত তাতে ৰিফিলিং কৰা হয় আৰু গুৱাহাটীৰ বিভিন্ন প্ৰান্তলৈ লৈ যোৱা হয় আৰু 50-70খন গাড়ী বুলি ক'লে আচলতে এনেধৰণৰ যে কেৱল সৰু অট' বা 7000 লিটাৰ টেংকি এনেধৰণৰ নহয় তাৰ ভিতৰত 14000 লিটাৰ গাড়ী আৰু 7000 লিটাৰ আৰু যিসমূহ সৰু বাহন আছে অৰ্থাৎ 700 লিটাৰৰ পৰা 1000 লিটাৰ বা 1200 লিটাৰ পৰ্যন্ত কঢ়িয়াব পৰা যিসমূহ বাহন আছে এনেবোৰ বাহনে তাত দিনটোত 2-3বাৰ পৰ্যন্ত ভৰাই বুলি জানিব পৰা গ'ল আৰু যিটো বৰিং চেণ্টাৰ আছে তাতে যিটো বৰিং চেণ্টাৰ আছে বৰিংটো প্ৰায় 6-7 বছৰ ধৰি তাতে এটা চলি আছে বুলি অতি বিস্ফোৰক মন্তব্য আমি জানিবলৈ পাইছিলোঁ এটা ভয়ংকৰ ঘটনা জানিব পাৰিছিলোঁ আচলতে এটা অবৈধকৈ চলাই থকা বৰিং কেনেধৰণে গুৱাহাটী মাজমজিয়া বুলিয়ে ক'ব লাগিব আচলতে ফটাখিল আমবাৰীৰ কালী মন্দিৰ শ্মশানৰ সমীপতে থকা এই বৰিংটো কেনেধৰণে আজিলৈকে জি এম চিৰ চকুত পৰা নাই বা বিভাগীয় কৰ্তৃপক্ষৰ চকুত পৰা নাই এইটো অতি গুৰুত্বপূৰ্ণ অতি গুৰুত্বপূৰ্ণ কথাটো আপুনি যেনেধৰণে কৈছে প্ৰিয়ব্ৰত মই বলেনৰ ওচৰলৈ আকৌ যাম কাৰণ বলেনে ইতিমধ্যে য'ত আছে তাত কিন্তু তেওঁলোকে কৈছে তেওঁলোকৰ বৈধ তেওঁলোকক জি এম চিয়ে অনুমতি দিছে গতিকে দুটা কথাৰে প্ৰশ্ন আছে আচলতে বহুত প্ৰশ্ন আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছে অৰ্থাৎ আপুনি ভাবেনে যে গুৱাহাটী মহানগৰীত তেনেকুৱা বহুত বৰিং আছে য'ত এই উৎসসমূহত অনুমতি প্ৰদান কৰা হৈছে জি এম চিয়ে অনুমতি দিছে কিন্তু কিয় দিছে পাপৰি জি এম চিয়ে অনুমতি দিয়া বুলি এই আশাৰত আমি এই মুহূৰ্তত স্পষ্টকৈ ক'ব নোৱাৰোঁ কাৰণ দেখিব পোৱা গৈছে জি এম চিয়ে অনুমতি দিয়া এই মুহূৰ্তলৈকে গুৱাহাটী পৌৰ নিগমৰ অধীনত কোনো স্থানতে তেখেতসকলৰ অনুমতি নাই কিন্তু ঘৰৰ গৰাকীসমূহে সময়ে সময়ে দাবী কৰে যে তেখেতসকলে অনুমতি লাভ কৰিছে কিন্তু সেই অনুমতি প্ৰক্ৰিয়াৰ কি অৰ্থত লাভ কৰিছে আপুনি ঘৰৰ গৰাকী চাগে কেইলি কিমানমানকৈ বিকি আছে আপোনালোকে বেছি নাযায় আমাৰ পানীয়েতো ওলাব লাগিব না ইমান পানীয়েতো ওলাব লাগিব পানীটো ইমান আপোনাৰ মেচিনে কিমান পানী ওলাব খুব বেছি 20-30 হাজাৰ লিটাৰ ডেইলি ডেইলি মানে কি আমাৰ ঘৰতে লাগে 6-7 হাজাৰ লিটাৰ 7-8 হাজাৰ লিটাৰ লাগেই
বুঝি পালাক এটা কাবাত হোটেল দিবা লাগে কাবাত দিবা লাগে মানুহ ঘরতে এটা কাখৰ ঘৰৰ মানুহ গিদা হাকার পানি কিন্তু মূল কথাটো হৈছে এই সমূহ ডিপ বোৰিংৰ ফলস্বৰূপে অঞ্চলসমূহৰ অসৰ সুবুৰিয়া যি সমূহ টিউবেল আছিল বা অন্যান্য যি সমূহ পানী যোগান ব্যৱস্থা আছিল সেই সমূহ সম্পূৰ্ণৰূপে বহি গৈছে অৰ্থাৎ পানীৰ যি গভীৰতা সেই গভীৰতা তললৈকে নামি গৈছে তাৰ ফলত সেই অঞ্চলবাসীৰ অসুবিধা হৈছে সেই কথাটো হসান মিছা বোৰিংৰ কাৰণে তো ই হোৱা নাই না বোৰিংৰ লেয়াৰটো বেলেগ থাকে কুঁৱাৰ বেলেগ কুঁৱা আছে 20 ফুটত 30 ফুটত না পানী শুকে যায় সেইটো টাইমত পানী শুকে যায় সকলোৰে প্ৰব্লেম হয় পানীৰ কাৰণে একদিন আৰু যদি পানী আপোনালোক নেদে আমি আৰু কবা কোনোবা পানী খুজিলে 4-5 দিন দিব নোৱাৰোঁ শুদ্ধ ৰূপত এই কথাও কব পৰা নাই যে তেওঁলোকক অনুমতি দিছে নে নাই আমি ধন্যবাদ জনাইছো বলেন আপোনাকো প্ৰিয়ব্ৰত আপোনাকো আৰু কথাটো হৈছে যে এনেকুৱা ধৰণৰ কিছু উৎস আছে এনেকুৱা ধৰণে কিছু বৰিং কিছু লোকে নিজাববীয়াকৈ ব্যক্তিগতভাৱে তেওঁলোকে পানী বিক্ৰী কৰি আহিছে তেওঁলোকে কৈছে যে তেওঁলোকক জি এম চিয়ে অনুমতি দিছে গতিকে তেওঁলোক বৈধ ৰূপত তেওঁলোকে পানী বিক্ৰী কৰি আহিছে এতিয়া সেয়া জনাব পাৰিব মেয়ৰগৰাকীয়ে আমি ধন্যবাদ জনাইছো দুয়োগৰাকী সাংবাদিককে এইটো মাইথান ষ্টীল নহয় অ ওচৰ সুবুৰিয়াসকলে লগাইছে এক নির্বাচনী প্রচার উত্তর প্রদেশত প্রধানমন্ত্রীয়ে ভাগ লৈছে জনসভাত উত্তর প্রদেশত শ্রীবস্তিতো ভাগ লৈছে নির্বাচনী প্রচার সভাত উত্তর প্রদেশত 10খনকৈ জনসভাত ভাগ লোৱাৰ পিছত দিল্লী দ্বারকাত নির্বাচনী প্রচার সভাত ভাগ লব প্রধানমন্ত্রী মোদীয়ে উনকো ঘর মিলনে কি গ্যারান্টি হে সাথিও हम 3 करोड़ लखपति दीदी बनाने के लिए काम कर रहे हैं ये सब आपके वोट से मुमकिन होगा और इसलिए मतदान भारी होना चाहिए एनडीए के पक्ष में होना चाहिए जहां भाजपा का उम्मीदवार है उसे भाजपा को जहां मेरे एनडीए के साथी चुनाव लड़ रहे हैं उनको एनडीए का आपका वोट पक्का होना चाहिए बस्ती से हमारे साथी भाई हरीश द्विवेदी जी संत कबीर नगर से भाई प्रवीण निषाद और डुमरियागंज से श्रीमान जगदम्बिका पाल जी इनको भारी मतों से विजयी बनाए ज्यादा से ज्यादा मतदान कराएंगे हर पोलिंग बूथ जीतेंगे अच्छा मेरा एक काम करेंगे घर घर जाना और हर परिवार में जाना हर परिवार के लोगों को मिलना और परिवार के सबके साथ बैठ करके कहना कि हमारे मोदी जी आए थे और मोदी जी ने आपको राम राम कहा है हर घर में मेरा राम राम पहुंचा दोगे हर घर में राम राम पहुंचा दोगे एक और काम करना है करोगे आपके हर गांव में आपके कोई तीर्थ देवता होंगे गांव में कोई मंदिर होगा जहां गांव के लोग जाते होंगे वहां भी जाकर के मत्था टेकना और कहना कि विकसित भारत के लिए हे देवाधिदेव हम सबको आशीर्वाद दो इतना काम हर गांव में हर तीर्थ क्षेत्र में जाकर के करना আহিছো পৰৱৰ্তী খবৰলৈ নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ প্ৰভাৱ বাৰিষা অহাৰ আগে আগে নলা নৰ্দমাসমূহৰ কাম সম্পূৰ্ণ কৰিবলৈ এতিয়া 2.5 মাহৰ ডেডলাইন বান্ধি দিছে জি এম চিৰ মেয়ৰ মৃগেন শৰণীয়ে গুৱাহাটীৰ বিভিন্ন ঠাইৰ নলাসমূহ এতিয়া পানীৰে ভৰি পৰিছে যাৰ বাবে কৃত্ৰিম বানৰ আশংকাত ভুগিছে মহানগৰবাসী এজাক বৰষুণ আহিলে কৃত্ৰিম বানত ডুব যাব অনিলনগৰ নবীনগৰ চানমাৰী শিলপুখুৰী বামুনি মৈদামকে ধৰি বহু অঞ্চল লগতে নতুনকৈ নিৰ্মাণ কাৰ্য চলি থকা ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটি সংযোগী উৰণ সেতুৰ বাবেও পথৰ অধিকাংশ অংশ এতিয়া আবদ্ধ হৈ পৰিছে আৰু এই বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত নিউজ 18ৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এতিয়া তৎপৰ হৈ পৰিছে জি এম চিৰ মেয়ৰ মৃগেন শৰণীয়া কিন্তু এটা প্ৰশ্ন হয় মেয়ৰে বান্ধি দিয়া 2.5 মাহৰ ভিতৰত গুৱাহাটীৰ সকলো নলা নৰ্দমা তথা বাট পথৰ কাম সম্পূৰ্ণ হ'বনে আমি বিভিন্ন স্থানত আমি যি নলা নৰ্দমা নিৰ্মাণ কৰি আছোঁ বাৰিষাৰ আগে আগে সেইখিনি আমি কৰাৰ কাম ব্যৱস্থাপনা কৰি আছোঁ আৰু কিছু আমি ড্ৰেইন আমি ইতিমধ্যে বনাবলৈ সক্ষম হ'লোঁ যাৰ কাৰণে বহু ঠাইত আমি পানীৰ কাৰণে আমি যিবিলাক ড্ৰেইন বনাইছোঁ সেইবিলাক ড্ৰেইনেৰে পানী ওলাই যাবলৈ সক্ষম হ'ব তেতিয়া কৃত্ৰিম বানপানীৰ পৰা কিছু ৰাজ সকাহ পাব ইয়াৰ লগে লগে যিখিনি ৰাস্তাৰ কাম আমাৰ আধৰুৱা হৈ আছিল সেইখিনি কাম কৰাৰ কাৰণে ইতিমধ্যে আমি আমাৰ
যিক কন্ট্রেক্টর আছে বা তেনেধরনের যা আছে সেইখানে কাম করার কারণে আমি ইতিমধ্যে নির্দেশ প্রদান করেছো। আর আগন্তুক প্রায় আড়াই মাহর ভিতরতে আমি প্রায় যিখিনি আমি রাস্তার কাম বলেছিলাম সম্পূর্ণ করি বলে আমি আশা করছো। আর নির্বাচনের পিছত বা ইলেকশনের গণনার পিছত ভোট গণনার পিছত ফলাফল দিয়ার পিছত আমি যি আমার আদরওয়া কাম আছে সেইখানে আমি সম্পূর্ণ করার কারণে ব্যবস্থা গ্রহণ করছো। আমি আশা করছো বারিষা ভর বারিষার আগে আগে সকল কাম আমি করব, তার কারণে আমি ব্যবস্থা আমি ইতিমধ্যে হাতত লো। লক্ষিমপুরের ঘাটতে বুড়গল ফেরি লগর লগাই থাকা অবস্থাতে বুড়গল কুটিটকিয়া ফেরি কোনোমতে প্রাণ রক্ষা পড়ছে ফেরিখনত থাকা এগারোজন শ্রমিকর। রখাই থাকা অবস্থাতে বুড়িছে বীরদত্ত নামৰ জাহাজখন কোনোমতে প্রাণ রক্ষা ফেরিখনত থাকা এগারোজন শ্রমিকর। দলং নির্মাণের সামগ্রী সরবরাহর গুয়াহাটির নিয়া হয়েছিল জাহাজখন। 20 মে নিশা সংঘটিত হয়েছে এই ঘটনাটি। বিরোধী চারিটা আঞ্চলিক দলের মুরব্বীর গুরুত্বপূর্ণ বৈঠক। বৈঠকত রাইজর দল, অসম জাতীয় পরিষদ, জাতীয় দল আর APSLC-র মুরব্বীর বৈঠক। বৈঠকত অংশগ্রহণ করেছে অখিল গগৈ, লুরিণজ্যোতি গগৈ, অজিত কুমার ভূঁইয়া আর জেয়া কথারে। গণমর্চার আহ্বায়ক অজিত কুমার ভূঁইয়ার বাসগৃহত অনুষ্ঠিত হয়েছে এই বৈঠক। বৈঠকের অন্তত রাইজর দলের সভাপতি অখিল গগৈয়ে কলে আঞ্চলিক দলসমূহক ঐক্যবদ্ধ করার স্বার্থত আমি মিলিত হয়েছো। কংগ্রেস সহ আমি ঐক্যবদ্ধ শক্তিয়ে 2026-ত বিজেপির বিরুদ্ধে যুঁজ দিম। 2026-লেকে নির্বাচনী আমি একেলগে খেলিম, একটা ছাতির তলতে থাকিম। কলে আঞ্চলিক শক্তি এক হয়ে 2026-ত বিজেপিক পরাভূত করি। লোকসভা নির্বাচন সন্দর্ভত অখিল গগৈয়ে কলে বিজেপির আটাইতক ডর নেতাজনেই পরাজয় পর্যায়ে গেছে। বিরোধী 6খন আসন পয়ার দাবি করলে অখিল গগৈ। কালি বিরোধী ঐক্যমঞ্চর আটাইকটা পার্টিয়ে আমি 2026-লৈকে কেনেকে প্রিপারেশন করব লাগিব সে বিষয়ে আলোচনা করেছিল। আর একলগতে আমি যা 24-র এই যেটো লোকসভা নির্বাচন, সেই লোকসভা নির্বাচনটা কেনেকে গৈছে সে সম্পর্কে আমি আলোচনা করেছিল। আমার সিদ্ধান্ত হয়েছিল কালির দিন যে 26-লৈকে আমি বিরোধী ঐক্যমঞ্চটো একলগতে থাকি, কিন্তু একটা সময়তে আমার যাক আমি আঞ্চলিক শক্তি আছো, রাইজর দল, অসম জাতীয় পরিষদ, জাতীয় দল, তারপর আমার কার্বি আংলংর অল পার্টি হিলস লিডার্স কনফারেন্স, সেই আঞ্চলিক রাজনৈতিক দলবিলাকে এটা সিদ্ধান্ত লৈছো। আমি আজির দিন সিদ্ধান্ত হয়ে গেছে যে আমি 26 নহয় গোটে মানে যিমান দূর পারো, যিমান দিন পর্যন্ত পারো, আমি সকলে আঞ্চলিক শক্তিবিলাকৰ এখন ইউনাইটেড প্লেটফর্ম করি। আর কংগ্রেসের ডেফিনেটলি আমি থাকিম, 26-লৈকে নিশ্চয় থাকিম, কিন্তু একটা সময়তে আমি আঞ্চলিক শক্তিবিলাকৰ এটা ইউনাইটেড ফোর্স করি, ইউনাইটেড মঞ্চ এখন করিম, এটা আমব্রেলা আমার হব, আটাইকটা পার্টিয়ে লগ লাগি সেই আমব্রেলাটোর তলত আমি ঐক্যবদ্ধভাবে আঞ্চলিক স্বার্থ যাতে কেতিয়াও বিঘ্নিত নহয়। জাতীয়তাবাদৰ এটা সুকীয়া ঠাই আছে, সুকীয়া এটা সংগ্রামী ধারা আছে, আর সেই কথাটো আমি আজি ইয়াত যদিও অনানুষ্ঠানিক আলোচনা, এই কথাটো আমি সকলে আলোচনা করেছো যে অসমৰ মাটিত জাতীয়তাবাদৰ বৰ ভেটি শক্তিশালী সুদৃঢ় কৰিবৰ কাৰণে আমার যেটো জাতীয় যেটো দায়িত্ব, এই দায়িত্ব আমি সকলে পালন করব লাগিব। সেই চিন্তার আমি কিছু কথা আমি আলোচনা পাহাড়ের পরাও আহিছে আমার অল পার্টি হিলস লিডার্স কনফারেন্সর নেতা জন ইংটি কাঠার ডাঙরিয়া, জাতীয় দলের নেতাও ইয়াত অজিত ভূঁইয়া ডাঙরিয়া আর আন আন জ্যেষ্ঠ নেতা সকল আছে, অখিল গগৈ ডাঙরিয়া আছে। গতি আমি সকলে মূলত জাতীয়তাবাদর ভবিষ্যৎ, জাতীয়তাবাদর প্রয়োজনীয়তা, এবার নির্বাচনত জাতীয়তাবাদী আবেগসমূহর স্থান বা সেইসমূহে কেনেকৈ ভোটারসকলক ক্রিয়া করেছে, যিবোৰ কথা কৈ আহিছিল যে অসম আন্দোলন, শহীদ, কা আন্দোলন, কা আন্দোলনৰ শহীদ, অসম চুক্তি, কাখন জাপি দিয়া, এইবোৰৰ ভয়াবহ কনসিকুয়েন্সেস যিবোৰ আছে এইবোৰে এবাৰ নির্বাচনত প্রভাব পেলাবনে নেপেলায় শাসকীয় পক্ষৰ পৰা কৈ থকা হৈছিল। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে।